দেখিবলৈ ভাল লাগিছেনে? হয়, আজি আপোনালোকৰ লগত এই কালাকান্দৰ ৰেচিপিটোৱে শ্বেয়াৰ কৰিম। সকলোকে প্ৰথমতে নমস্কাৰ জনাইছোঁ আৰু অসমীয়া গৃহিণীলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ লগত এই কালাকান্দৰ ৰেচিপিটো শ্বেয়াৰ কৰিম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু মোক জনাব আপোনালোকে কেনেকুৱা পাইছে। গতিকে দেৰি নকৰি আগবাঢ়োঁ ভিডিঅ'টোৰ ফালে। মই কালাকান্দ বনাবলৈ প্ৰথমতে গাখীৰ লৈছোঁ 3 পোৱা, গৰু গাখীৰ 3 পোৱা লৈছোঁ আৰু 1 কাপত 2 চামুচ ভিনেগাৰ, আৰু সেই ভিনেগাৰখিনি ডাইলুট কৰি লৈছোঁ 5 চামুচ পানী দি। এইখিনি মাক চানা উলিয়াবৰ কাৰণে দৰকাৰ হ'ব আৰু এইখিনি একাষৰীয়াকৈ থৈ দিছোঁ। গাখীৰখিনি উতল আহিবলৈ দিছোঁ। ভালদৰে উতল অহাৰ পাছত গেছটো অফ কৰি প্ৰায় 2 মিনিট সময় ৰেষ্ট কৰিব দিম। তাৰপাছত আমি গাখীৰখিনি চানাটো উলিয়াই লওঁ। গাখীৰ উতলিলে মই গেছ অফ কৰি দিলোঁ আৰু এতিয়া ভিনেগাৰখিনি ইয়াত অলপ অলপকৈ দি গাখীৰখিনি লৰাই যাম। অকণমান সময়ৰ পাছতে এইখিনি গাখীৰখিনি ফাটিবলৈ আৰম্ভ কৰিব, চানাখিনি এক্সট্ৰা হৈ যাব গাখীৰখিনিৰ পৰা। এতিয়া মোৰ গাখীৰখিনিৰ পৰা চানা ওলাই গ'ল আৰু এইখিনি এতিয়া চেকি ল'ম। চেকিবলৈ মই এটা বাতি লৈ লৈছোঁ, তাৰ ওপৰত এখন চেকনি দি গামোচা এখন লৈছোঁ। আপোনালোকে যিকোনো কটন কাপোৰ ল'ব পাৰে। গামোচাখন লৈ ইয়াতে মই চানাখিনি চেকি লৈছোঁ। চানা চেকোতে ওলোৱা যোনখিনি পানী, সেইখিনি একচুৱেলি ৱে প্ৰটিন হয়। সেইখিনি আপোনালোকে পেলাই নিদিব। আপোনালোকে কিবা কাৰী বনাওঁতে, দালি বনাওঁতে বা আটা মাৰোঁতেও এইখিনি দি দিব পাৰে, নহ'লে ক্লিনজাৰ হিচাপেও ইউজ কৰিব পাৰে। আৰু তাৰপাছত মই এয়া চাওক চানাখিনি ধুই লৈছোঁ। চানাখিনি ধোৱাটো বৰ দৰকাৰী, নহ'লে ইয়াতে ভিনেগাৰৰ গোন্ধটো থাকি যাব। সেইকাৰণে ভালদৰে চানাখিনি ধুই লৈছোঁ। চানাখিনি ধুই হোৱাৰ পাছত এইখিনি ভালদৰে চেপি ল'ব। চেপি ইয়াত থকা এক্সট্ৰা পানীখিনি উলিয়াই দিব। ভিডিঅ'টো দেখুওৱাৰ ধৰণে কৰিলে হ'ব। এইদৰে চেকি লোৱাৰ পাছত এখন প্লেটৰ ওপৰত থৈ দিছোঁ আৰু আনফালে মই 2 টা 200 ml-ৰ আমুল তাজা গাখীৰৰ পেকেট উলিয়াই লৈছোঁ। গাখীৰখিনি উলিয়াই লৈছোঁ। উলিয়াই এইখিনি এতিয়া মই উতল আহিবলৈ দিম। গাখীৰখিনি গৰম হয় মানে মই চানাখিনি ৰেডি কৰি লওঁ। গামোচাখনৰ পৰা সাৱধানেৰে চানাখিনি উলিয়াই ল'লোঁ আৰু এইখিনি উলিয়াই লৈ গুড়ি কৰি ল'লোঁ। আপোনালোকেও ঠিক এইদৰে চানাখিনি গুড়ি কৰি ল'ব। মই আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা ধৰণৰ হ'ব লাগে। আৰু আনফালে এয়া মোৰ গাখীৰখিনি উতলি আহিছে। ইয়াতে মই ইলাচি ভিতৰৰ অংশ দিছোঁ, 4টা ইলাচিৰ ভিতৰৰ অংশ দিছোঁ সুগন্ধৰ কাৰণে। বৰ ধুনীয়া হয় ইলাচি দিলে। আৰু তাৰ পাছতে গুড়ি কৰি থোৱা চানাখিনি ইয়াতে দি লৰাই আছোঁ। তাৰপাছত আৰু বৰ বিশেষ কৰিব লগা একো নাথাকে। ঠিক এইদৰে লৰাই থাকি এইখিনি শুকুৱাব লাগিব খালি।
এনেকুৱা এটা কনসিস্টেন্সি যেতিয়া হ'ব তেতিয়া ইয়াতে চেনি দিব। মই চেনি লৈছোঁ এক কাপ। আপোনালোকে কম মিঠা খালে কম মিঠাও দিব পাৰে, বেছি মিঠা খালে বেছিও দিব পাৰে। এক কাপ কিন্তু মই দুচামুচটা নিদিলোঁ, ইয়াত অলৰেডি থাকিলে বেছি হ'ব যেন লাগিলে। চেনিখিনি দি এইখিনি ভালদৰে লৰাই থাকিব। এই সময়তে মই গেছটো কমাই ৰাখিছোঁ একে ল' ফ্লেমত আৰু চাৰিচুকীয়া এটা পাত্ৰ লৈছোঁ। ইয়াতে তলত অকণমান ঘিউ সানি দিছোঁ, এইটো ছাইড কৰি থৈ দিছোঁ। ইয়াতে আমি কালাকান্দৰ যোনটো মিশ্ৰণ সেইখিনি উলিয়াই ল'ম আৰু পুনৰ হেতাৰে লৰাই আছোঁ। গেছটো মিডিয়াম কৰি ৰাখিছোঁ। এয়া প্ৰায় হৈ গৈছে, চেনিখিনি গলিলে আৰু গলাৰ পাছতো শুকাই গৈছে, দেখিছেনে? আপোনালোকে বেটাৰটো থিকনেছটো মন কৰিব। মই এইখিনি আঠা আঠা হওঁতেই কাঢ়ি থৈ দিছোঁ। যেতিয়া কেৰাহীখনৰ পৰা ধুনীয়াকৈ এৰাই আহিছে, কষ্ট কৰিব লগা হোৱা নাই আৰু এৰাই অহাৰ পাছত উলিয়াই অনাৰ পাছতে মই এই ঘিউ সানি থোৱা পাত্ৰটোত এইখিনি দি ছেট হ'বৰ কাৰণে ইয়াতে হেতাখনেৰে হেঁচি হেঁচি মেলি দিবলৈ চেষ্টা কৰিছোঁ। এইখিনি তাৰপিছত আমি ঠাণ্ডা হ'বলৈ দিব লাগিব, সেইকাৰণে ইয়াতে ধুনীয়াকৈ দি মেলি দিছোঁ আৰু তাৰপাছত চাৰিচুকীয়াকৈ ইয়াক ৰাখিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকেও ঠিক এইদৰে ৰাখিব। এনেকুৱা চাৰিচুকীয়া যদি নাথাকে আপোনালোকে নৰ্মেল কাঁহী এখনতে কৰিব পাৰিব, যিকোনো ধৰণৰ পাত্ৰত আপোনালোকে ৰাখিব পাৰিব, কোনো কথা নাই। মোক আছিল সেইকাৰণে মই ইয়াতে থ'লোঁ আৰু তাৰপাছতে দেখিছেনে এইটো ইমান ধুনীয়াকৈ ছেট হৈ গৈছে। ইয়াতে মই কেইটামান ইলাচি ওপৰৰ পৰা আকৌ ছটিয়াই দিছোঁ। তাৰপাছত এয়া হৈ গৈছে অলমষ্ট। ইয়াৰ পাছত এতিয়া মই এইখিনি ঠাণ্ডা হ'ব দিম, তাৰপাছতে কাটি আপোনালোকক দেখুৱাম। প্ৰায় 20 মিনিট ছেট হ'ব দিছোঁ। মই ৰুম টেম্পাৰেচাৰতে ৰাখিছোঁ, ফ্ৰিজত থোৱা নাই। ফ্ৰিজত থ'লে কি হয়, প্ৰথমতে ধুনীয়াকৈ ছেট হ'ব, পিছত যেতিয়া আপুনি খাবলৈ উলিয়াব অকণমান সময় হ'লে আকৌ গলি যোৱাৰ চান্স বহুত বেছি থাকে। সেইকাৰণে মই নৰ্মেল ৰুম টেম্পাৰেচাৰতে এইখিনি ঠাণ্ডা হ'বলৈ দিছিলোঁ আৰু এইখিনি কাটি লৈ যাবলৈ দেখিছে। ছাইডৰখিনি একেবাৰে ছাইডত সৰু মানে ঠেক হৈছিলে, সেইকাৰণে সেইকেইটা অকণ দীঘলীয়া নিচিনাকৈ কাটিলোঁ। বাকীকেইটা মই চাৰিচুকীয়াকৈ কাটি ল'লোঁ। এয়া দেখিছেনে ধুনীয়াকৈ এৰাই আহিছে, তলত লাগি ধৰা নাই। আপোনালোকৰ বেছি খাওঁ খাওঁ লাগিছেনে নাই? খাবলৈ বৰ সোৱাদ হয়। ইচ্ছা কৰিলে চেনি কমকৈও দিব পাৰে, বেছিকৈও দিব পাৰে, আপোনালোকৰ লগত কথা। কিন্তু বনাবলৈ একদম সহজ, দেখি আপোনালোকৰ লাগিছেনে সহজ? এবাৰ ট্ৰাই নিশ্চয় কৰি চাব। সকলোৰে ঘৰত গাখীৰ থাকে, সকলোৰে ঘৰত চেনি থাকে, এইটো গতিকে ট্ৰাই কৰি চোৱা, নোচোৱাৰ কোনো প্ৰশ্নই নুঠে, হয়নে নহয়? ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব। কমেণ্ট এটা কৰি দিব, কমেণ্ট কৰিবলৈ এলাহ লাগিলে লাইকটো টিপি দিব আৰু ভিডিঅ'টো যিসকলে চাই প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চাইডত থকা বেল আইকনটো টিপি দিব। বেল আইকনটো টিপি দিলে আহিবলগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ প্ৰথমতে পাব। গতিকে আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। চাই থাকিব অসমীয়া গৃহিণী। ধন্যবাদ।